ওই কোনে ওই ভকতি ওই করি মে দদাই দে ও আজি বিহু তলি পাই ওই আজি বিহু তলি পাই ওই খরি বখলা বখলে আলিয়ে আলিয়ে মহেলা নিদলে মইনা মহেলা নিদলে মইনা গোয়াল বা কেনি নহল গল ওই নাকি জরি বান্ধুতে গহল জড়ি ছিঙিলে মইনা গহল জড়ি ছিঙিলে মইনা মহেব নদিয়া হৈ গেলা কোমোৰাৰে পানী হয় মনিয়া গেলা কোমোৰাৰে পানী ঐ গেলা কোমোৰাৰে পানী হয় মনিয়া গেলা কোমোৰাৰে পানী ঐ এইজনী নাচনী ঐ কেলৈ লাগিছে নিয় পুৰা শিয়ালে টানি ৰহিবলা ৰয় ৰয় ধেমালি টানি ৰহিবলা ৰয় ৰয় ধেমালি ৰয় ৰয় ধেমালি কৰা টানি ৰহিবলা ৰয় ৰয় ধেমালি ৰয় ৰয় ধেমালি কৰা টানি ৰহিবলা ৰয় ৰয় ধেমালি ৰয় ৰয় ধেমালি কৰা दोनों की प्रस्तुति बहुत ही अनन्य थी, अनोखी थी। और निखिल, आप जैसे एक रॉ वॉइस होते हैं, कहीं कहीं माइक ना भी मिले तो भी अगर छा जाएं, वैसा वाला एक वॉइस आपका है, इस पर काम करना। थैंक यू सो मच।